আপুনি ৰাতিপুৱা খালি পেটত চাহ খায় নেকি? যদি ৰাতিপুৱা উঠিয়েই চাহ খায় তেন্তে সাৱধান, চাহ খোৱাৰ পিছত নকৰিব এই দুটা মহাভুল। চাহ খোৱাৰ পিছত ভুলতো নাখাব পাঁচটা বিশেষ বস্তু। আপুনি যদি চাহ খাই ভাল পায় বা নিয়মিত একাপ হলেও চাহ পান কৰে তেন্তে এই ভিডিঅ'টো আপোনাৰ বাবে। আজি আপোনাক আমি শিকাই দিম চাহ খোৱাৰ সময়ত কোন দুটা ভুল একেবাৰে কৰিব নালাগে আৰু চাহ পান কৰাৰ পিছত কোন পাঁচটা বিশেষ বস্তু একেবাৰে খাব নালাগে। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এণ্ড অলৱেজ বি পজিটিভ। চাহ আপুনি খাই আছে ঠিকেই, কিন্তু আপুনি নজনাকৈয়ে আপুনি আপোনাৰ জীৱনটোৰ কিমান ক্ষতি কৰি আছে সেয়া আজিহে আপুনি জানিব পাৰিব। আজিকালি একাপ চাহ আমাৰ দৈনন্দিন জীৱনৰ এক অভিন্ন অংগ হৈ পৰিল। চাহ কাপৰ অবিহনে যেন একোৱেই সম্ভৱ নহয় তেনেকুৱাই লাগে। বহুতেই কি কৰে, খালী পেটতে একাপ চাহ খায়। কিন্তু খালী পেটত চাহ খাব লাগে নে নালাগে সেয়া আজি আপোনাক আমি জনাম। লগতে আপোনাক আমি জনাম এদিনত এজন মানুহে কেইকাপ চাহ খোৱা উচিত। কোৱা হয় চাহৰ আৰম্ভণি হেনো প্ৰথম চীনত হৈছিল। চীনৰ মানুহেই প্ৰথমে চাহ খোৱা আৰম্ভ কৰিছিল। চীনৰ এজন ৰজাই প্ৰতিদিনেই গৰম পানী খায়। এবাৰ তেওঁৰ সন্মুখত এপিয়লা গৰম পানী ৰখা হৈছিল। তেতিয়াই ভুলবশতঃ পিয়লাটোত শুকাই যোৱা চাহপাত দুটা পৰি গ'ল। তেতিয়াই পানীখিনিৰ ৰং লাল হৈ গ'ল। ৰজাই যেতিয়া সেই পানী সেৱন কৰিলে তেতিয়া তেওঁ এক নতুন সোৱাদ লাভ কৰিলে আৰু তেতিয়াৰ পৰাই চাহ খোৱাৰ আৰম্ভণি হ'ল বুলি উল্লেখ আছে। পানী আৰু গাখীৰৰ পিছতেই বিশ্বত সৰ্বাধিক চাহেই সেৱন কৰা হয়। আৰম্ভণিতে ঠাণ্ডা দিনত ঔষধ হিচাপে চাহ সেৱন কৰিছিল মানুহে, কিন্তু আজিকালি ঠাণ্ডা গৰম বুলি কোনো কথা নাই, সকলো সময়তে চাহ সেৱন কৰা হয়। কোৱা হয় 1500তকৈ অধিক ভেৰাইটি চাহ পোৱা যায়। ৰেড টি, গ্ৰীণ টি, ব্লু টি, মিল্ক টি, এইবোৰ হৈছে খুবেই জনপ্ৰিয়। এক গৱেষণাত স্পষ্ট হৈছে আমাৰ দেশত এজন মানুহে সম্পূৰ্ণ জীৱনকালত 30-35 হাজাৰ কাপ চাহ সেৱন কৰে আৰু তুৰ্কীৰ মানুহে প্ৰতিদিনেই মিনিমাম 10 কাপ লাল চাহ সেৱন কৰে। চাহত এনেকুৱা এক শক্তি আছে, আমি যদি চাহ কাপ খাওঁ তেন্তে আমাৰ শৰীৰত আমি ফূৰ্তি অনুভৱ কৰোঁ। চাহত থকা এমিনো এচিডে আমাৰ মগজুটো সতেজ আৰু সক্ৰিয় কৰি ৰাখে। চাহত থকা এণ্টি অক্সিডেণ্টে ইমিউন ছিষ্টেম মানে ৰোগ প্ৰতিৰোধ ক্ষমতা মজবুত কৰে। চাহে মানুহ ডেকা কৰি তোলে। চাহত থকা ফ্লোৰাইডে হাড় মজবুত কৰে। বহু গৱেষণাত এই কথাও প্ৰমাণ হৈছে চাহে কেঞ্চাৰ, হাই কলেষ্টৰেল, এলাৰ্জি, লিভাৰ আৰু হৃদৰোগৰ পৰা মানুহক বচাই ৰাখে। এতিয়া আপোনাক আমি ক'ম চাহ সেৱনৰ সময়ত কেইটামান ভুল কৰি আপুনি কেনেকৈ নিজৰ শৰীৰটোৰ ক্ষতি কৰি আছে। আজিৰ পৰা 200 বছৰ পূৰ্বে আমাৰ ইয়াত চাহ নাছিল, কাৰো ঘৰতেই চাহ খোৱাৰ অভ্যাসো নাছিল। তাৰপিছত ইংৰাজ আহিল আৰু তেওঁলোকে চাহ খোৱাৰ অভ্যাস আমাৰ ইয়াত এৰি থৈ গ'ল। আপুনি যলৈকে নাযাওক প্ৰথমেই অতিথি জ্ঞান কৰি আপোনাক একাপ চাহেই দিয়া হয়। চাহ আমাৰ অভ্যাসত পৰিণত হ'ল, জীৱনৰ আটাইতকৈ জৰুৰী বস্তুত পৰিণত হৈ পৰিল একাপ চাহ। কিন্তু এয়া ভুলকৈ সেৱন কৰাৰ বাবে বিভিন্ন ধৰণৰ ক্ষতি আমাৰ হৈ আছে। বহুতেই কি কৰে, ৰাতিপুৱা উঠিয়েই খালী পেটত চাহ খায়। বহুতেই বেদটি খায়, কিন্তু খালী পেটত চাহ খালে এচিডিটি বাঢ়ি যায়, লগতে পেটৰ পৰা যি গেষ্ট্ৰিক জুচ ওলায়, যিখিনিয়ে পাচন ক্ৰিয়াত সহায় কৰে, সেই গেষ্ট্ৰিক জুচৰ ক্ৰিয়েশ্যন অৰ্থাৎ সেয়া ওলোৱাৰ যি প্ৰচেছ সেয়া চাহে বন্ধ কৰি পেলায়। ফলত পেটত গেছৰ সৃষ্টি হয়, আপোনাৰ পাচনতন্ত্ৰই ভালদৰে কাম নকৰা হ'ব। গতিকে খালী পেটত চাহ খোৱা মানে আপুনি গেছ এচিডিটিক আমন্ত্ৰণ দিয়াৰ দৰে হয়, লগতে ভোক নোহোৱা কৰে এই অভ্যাসে। ৰাতিপুৱা শুই উঠিয়েই প্ৰথম এগিলাচ বা দুগিলাচ পানীহে খোৱা উচিত। কুহুমীয়া পানী খালে খুবেই ভাল। ইয়াৰ পিছত যদি আপুনি দিনটোত 4-5 কাপ চাহ সেৱন কৰে তেন্তে টোপনি নহা বেমাৰ, যাক আমি নিদ্ৰাহীনতা বুলি কওঁ, সেই বেমাৰক আমন্ত্ৰণ দিয়াৰ দৰে হয়। মাত্ৰাধিক চাহ সেৱনে আপোনাৰ টোপনিত ব্যাঘাত জন্মাব পাৰে। যদি আপুনি খাদ্য গ্ৰহণ কৰি লগে লগে চাহ সেৱন কৰে, চাহত টেনিক এচিড থাকে। এই টেনিক এচিডে খাদ্য খোৱাৰ পিছত যি আইৰণ থাকে
যিখিনি খাদ্য খোৱাৰ পিছত আপোনাৰ শৰীৰটোৱে পাব লাগিছিল সেইখিনি তেনেকেচিদে কাঢ়ি লৈ যায় আৰু নিজৰ লগত মিলাই লয়। গতিকে খাদ্য খোৱাৰ পিছত লগে লগেই যদি আপুনি চাহ খাই দিয়ে তেন্তে আপোনাৰ শৰীৰত আইৰণ ডেফিচিয়েন্সি হ'ব পাৰে, ফলত এনিমিয়াক আমন্ত্ৰণ দিয়াৰ দৰে হ'ব, অৰ্থাৎ তেজৰ নাটনি হ'ব আপোনাৰ শৰীৰত। এয়া তেতিয়াই হোৱাৰ আশংকা থাকিব যদি আপুনি আহাৰ গ্ৰহণৰ পিছত লগে লগে চাহ খাই দিয়ে। চাহত বেছি মাত্ৰাত কেফেইন পোৱা যায়, কেফেইন কফিতকৈ চাহত বেছিকৈ থাকে, গতিকে এয়া হাই কেফেইন কণ্টেণ্ট, ই ব্লাড প্ৰেছাৰ বৃদ্ধি কৰে। যদি আপোনাৰ ব্লাড প্ৰেছাৰ নৰ্মেল আছে তেন্তে হাই হৈ যাব পাৰে, গতিকে হাই ব্লাড প্ৰেছাৰ থকা সকলকতো চাহ খোৱাবলৈ বাধাই দিয়া হয় বা তেওঁলোকে চাহ খোৱাটো অনুচিত বুলিয়েই বহু বিশেষজ্ঞই ক'ব খোজে। চাহ খোৱাটো আমাৰ বহুতৰে ইমানেই অভ্যাসত পৰিণত হৈছে, বাহিৰলৈ গ'লেই যেন চাহ একাপ খাবই লাগিব। আপুনি ভালকৈ মন কৰিবচোন, হোটেলত বনোৱা চাহকাপ মেক্সিমাম হোটেলত কি কৰে, যিখিনি সিজোৱা পুৰণা চাহপাত থাকে সেয়া তেওঁলোকে পেলাই নিদিয়ে। পেলাই দিলেও সেই বাচনটোতে তেনেকুৱা বহু চাহপাত লাগি থাকে, কাৰণ বাচনটো তেওঁলোকে পৰিষ্কাৰ নকৰে। প্ৰতিবাৰেই চাহ বনাই তেওঁলোকে বাচনটো নুধুৱে, গোটেই দিন ধৰি বাৰে বাৰে সেইটো বাচনতেই তেওঁলোকে চাহ বনাই থাকে। এনেকৈয়ে পুৰণা চাহপাতৰ ওপৰতেই যেতিয়া চাহ বনাই থকা হয় তেতিয়াই সেয়া বিষাক্ত হৈ পৰে, যিখিনি আপোনাৰ শৰীৰৰ বাবে অতি ক্ষতিকাৰক হৈ পৰে। গতিকে ঘৰতো যেতিয়া চাহ বনাব তেতিয়া সদায় পুৰণাখিনি পেলাব, পাত্ৰটো ধুব আৰু ধুই পখালি নতুনকৈহে আপুনি তাত চাহ বনাব। এইখিনি একেবাৰে পাহৰি নাযাব। মেক্সিমাম মানুহেই গাখীৰ চাহ খায়, তাত পৰ্যাপ্ত চেনিও দিয়ে। সেইফালৰ পৰা একাপ চাহত এজন মানুহে 40-50 ক্যালোরি আপোনাৰ শৰীৰটোৱে পাই থাকে। ঠিক সেইদৰে এজন মানুহে যদি দিনটোত 4-5 কাপ চাহ খায় তেন্তে মিনিমাম 200 ক্যালোরি তেওঁৰ শৰীৰটোৱে পায়, ফলত কি হৈছে, ফেটছ, মেদবহুলতা। আপুনি কিন্তু তেতিয়া আচৰিত হ'ব, আরে না মই মিঠা বেছি খাওঁ না মই খাদ্য বেছিকৈ খাওঁ, ফেটছ কিয় ইমান বেছি হৈছে। কিন্তু আপুনি ভাবি নাচায় চাহৰ দ্বাৰাই যে দিনটোত আপুনি 200-300 ক্যালোরি আপোনাৰ শৰীৰটোৱে পালে। গতিকে চাহ খাওক কিন্তু জোখত খাওক, একাপ বা মেক্সিমাম 2 কাপ চাহেই দিনটোত এজন মানুহৰ বাবে যথেষ্ট, কিন্তু খালি পেটত নহয়। ৰাতিপুৱা উঠি 2 গিলাচ কুহুমীয়া পানী খাব, 15-20 মিনিট ৰ'ব, লাইট ফুড স্নেক্স আদি খাই চাহকাপ আপুনি খাব, তেতিয়া আপোনাৰ বৰ বিশেষ ক্ষতি নহয়। এইবাৰ আপোনাক ক'ম চাহ খোৱাৰ পিছত কোন 5টা বস্তু আপুনি খাব নালাগে। প্ৰথম বস্তুটো আপুনি নিশ্চয় জানে, চাহ আৰু পানী কেতিয়াও একেলগে খাব নালাগে বা চাহকাপ খোৱাৰ পিছত কেতিয়াও আপুনি পানী খাব নালাগে, কাৰণ গৰম ঠাণ্ডা একেলগে খালে আপোনাৰ দাঁতত অদ্ভুত শিৰশিৰণি হ'ব পাৰে আৰু আপোনাৰ দাঁত দুৰ্বল হ'ব পাৰে। দ্বিতীয়তে, গাখীৰ চাহ খাই কেতিয়াও মাছ নাখাব। মাছ খোৱাৰ পিছত আপুনি গাখীৰ বা গাখীৰেৰে প্ৰস্তুত কৰা চাহ যদি খায় তেন্তে শৰীৰত বগা দাগৰ আশংকা থাকে, লগতে এচিডিটি আৰু বমিৰো সম্ভাৱনা থাকে। সেইবাবে জীৱনত কেতিয়াও গাখীৰ চাহৰ সৈতে মাছ একেবাৰে নাখাব। নিমখ আৰু তিল, কোনোবা এটা বস্তুত নিমখ আৰু তিল দি প্ৰস্তুত কৰাৰ পিছত সেয়া আপুনি যদি খায় তাৰ 1-2 ঘণ্টাৰ পিছতহে গাখীৰ বা গাখীৰৰ পৰা বনোৱা চাহ আপুনি খোৱা উচিত, অন্যথা আপোনাৰ ছালৰ বেমাৰ হ'ব পাৰে, ছালৰ বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে। গাখীৰ চাহ খোৱাৰ পিছত কেতিয়াও আপুনি ফল মূল খাব নালাগে, এনেকুৱা কৰিলে আপোনাৰ পাচন ক্ৰিয়া দুৰ্বল হ'ব পাৰে, লগতে এলাৰ্জিৰ সমস্যাও হ'ব পাৰে। গাখীৰ চাহ বা গাখীৰৰ পৰা প্ৰস্তুত কৰা যিকোনো বস্তু খোৱাৰ পিছত কেতিয়াও মূলা খাব নালাগে, গতিকে এনেকুৱা কৰিলে এয়া আপোনাৰ শৰীৰৰ বাবে বিষাক্ত হ'ব পাৰে, ছালৰ সমস্যা হ'ব পাৰে, আপোনাৰ পাচন ক্ৰিয়া দুৰ্বল হ'ব পাৰে। গতিকে চাহ খোৱাৰ পিছত কেতিয়াও মূলা নাখাব বা মূলাৰ পৰা প্ৰস্তুত কৰা তৰকাৰী একেবাৰে নাখাব। গাখীৰ চাহ কেতিয়াও দাইলৰ সৈতেও খাব নালাগে। চাহ খোৱাৰ পিছত আপুনি এইকেইটা বস্তু একেবাৰে খোৱাটো অনুচিত। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।